আচ্ছা নমস্তে, মই ঋত্বিকাৰ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ। মই বিশ্বৰ যিটো নাম আছে বুলেট আছাম। আজি মই কষ্টপুষ্টিত আহিছোঁ কাৰণ মোৰ গুগল এডছেন্সৰ যিটো কি আছে সেইটো অহা কথা আছে। মই এতিয়া ভিতৰত সোমাম আৰু আপোনালোকক দেখুৱাম যে মোৰ বস্তুটো আহিছেনে নাই। যদি আহিছে মই লৈ যাম, আৰু আজি মই বৰ এক্সাইটেড হৈ আছোঁ যে বস্তুটো পালে মোৰ খুবেই ভাল লাগিব। ফ্ৰেণ্ডছ, ফাইনেলি মানে আজি এডছেন্সৰ যিটো পিন আছে সেইটো আহিল গুগলৰ পৰা। মই আহিছোঁ আৰু কি, এইটো পোষ্ট অফিচ হয়, আমাৰ সৰু এটা পোষ্ট অফিচ। ইয়াত মান্তি দি আছে, মান্তি দেখা গ'ল। মান্তি দি মানে মোৰ এটা ইউটিউব চেনেল আছে, দুই বছৰৰ পৰা কাম কৰি আছোঁ। মানে ফাইনেলি এইটো মানে আজি এটা পিন আহিছে এডছেন্সৰ, আমেৰিকাৰ পৰা আহে। এইটো ৰিচিভ কৰিব আহিছোঁ আজি মানে মই। হয়, এই মোৰ ইয়াত ছাবস্ক্ৰাইবাৰ আছে, ছাৰ ছাবস্ক্ৰাইব কৰিছিল মোৰ চেনেলটো, চাই তাৰ হাই বোলক। ঠিক আছে, তো এতিয়া কিয় নাখালে মোক দিব এইটো আহিছোঁ। কোনটো মোৰ এইটো এইটো চাওক, এই আমাৰ চাপৰ কিয়ন আংকেল। আংকেল হাই বলক। হাই, নমস্কাৰ। আংকেলে মানে মোক বহুত দিছে, এই মানে যেতিয়াৰ পৰা মোৰ 18 বছৰ হৈছে, চাকৰিৰ যিমান কাগজ হয় আংকেলে ঘৰত গৈ গৈ দি আহে। ফাইনেলি আজি মানে এইটো মোৰ আহি গ'ল এটা। এই এইটো চাওক আপোনালোকে, গুগল এডছেন্স ইয়াত চাওক, এইটো আহি গ'ল। ইয়াত পিন নাম্বাৰটো আছে, সেইটো মোক এইটো এণ্টাৰ কৰিব লাগিব। এইটো মোৰ মানে ইমেইল আই ডি আছে তাতে, তাৰপিছতহে মই টকাখিনি উইথড্ৰ কৰিব পাৰিম। এয়া চাওক গুগল এডছেন্স, ইয়াত লিখা আছে স্পীড পোষ্ট, এইটো যে আহিছে ইফতিকাৰ হুছেইন, গোটেইখিনি এড্ৰেছ গোটেই ইয়াতে আছে। এয়া চাওক গুগল এডছেন্সৰ, ক'ত চাইন কৰিব লাগে। আৰু এইটো মই যে ৰিচিভ কৰিম, তাৰ কাৰণে ইয়াত এটা মই চিগনেচাৰ দিলোঁ। থেংক ইউ আংকেল। তো ফ্ৰেণ্ডছ, ফাইনেলি মই এইটো পাই গ'লোঁ। এতিয়া মই ঘৰত যাম আৰু খুলি চাম কি আছে নাই। তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। এয়া চাওক দুজন ভাতি আছে মোৰ লগত। হাই ব্ৰ, হাই ব্ৰ, ঘৰ ঘৰ আমাৰ ঘৰত চাপৰ চাপৰত। অঁ ঠিক আছে, মোৰ চেনেলটো চাব অলপ। ঠিক আছে, চাপৰ্ট কৰিব ৰাইজ ৰাইজ। অঁ ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া আজি ইয়াতে ৰাখিছোঁ আৰু এতিয়া ঘৰত যাম। তাৰপিছত আপোনালোকক মই দেখুৱাম। হয় ফ্ৰেণ্ডছ, ফ্ৰেণ্ডছ এই এইটো যে মোৰ আজি আহিছে এক্সেঞ্জৰ, এইটো যে এইটো মই মোৰ আংকেল হয় সবুৰ আংকেল, তেখেতক মানে দেখুৱাবলৈ লৈ আহিছোঁ। মানে আহি ক'লোঁ যে মোৰ এইটো চাকৰি হৈ গ'ল, মানে এইটো গুগলৰ পৰা আহি তাতে চাকৰি হৈ গ'ল। আংকেলটো বুঢ়া ফুটি পাইছে, মিষ্টি খাব বিচাৰিছে। তো ইয়াৰ ভিতৰত যে কি আছে হা আংকেল, এইবিলাক দোকানখনৰ বাদ দিওঁ, মোৰ লগত বৰ আমেৰিকাত যাওঁ। এই গুগলত চাকৰিটো পালোঁ আৰু মই মোক দিব আৰু কি, আমাৰ গুগলে দিছে এতিয়া এইটো, তেনেহ'লে মোকো দিব যদি পাইছে। মানে ভাল লাগিছে, হ্যাঁ এইটো আহিল যে না। তো পয়সাটো যেতিয়া আহিব আরো বেশি ভাল লাগিব নাকি? পয়সাটো আহিলে আরো ভাল লাগিব। মিষ্টিটো খুয়াই দিয়ক মোক, মিষ্টিটো তো খুয়াইম, এটাই খুয়াইম মোলা হয় নাকি। তো ফ্রেন্ডস এতিয়া মই রাখিছো, এতিয়া আমি মিষ্টি খাবলৈ গৈ আছো, তাৰপিছত লাগিলে বাকীখিনি কথা হ'ব। ঠিক আছে ফ্রেন্ডস, মানে এইখন ফার্মাসি হয় মোৰ ফ্রেন্ডৰ। ফিজুল কত গৈছে? ঘৰত গ'ল। আৰু এইহঁত আছে মোৰ সৰু ভাইটি, সিহঁতেও মোক বহুত হেল্প কৰিছে ইউটিউব এই মোৰ চেনেলটো আগবঢ়াই লৈ যোৱাত। তো আজি মানে এইটো আহি গ'ল গুগলৰ পৰা এডছেন্সৰ যিটো আহি গ'ল, সেইটো মই সিহঁতক দেখুৱাবলৈ লৈ আহিছোঁ। মানে খুচিটো শ্বেয়াৰ কৰোঁ, আহিছে ইয়াৰ তাত গোটেই আছে, ইয়াত ইফতিকাৰ হুছেইন গোটেই আছে, এড্ৰেছ চেড্ৰেছ ই এ ভিতৰত পিন ক'ড আছে, সেইটোত দিলে মানে টকাটো আহিব। এয়া তোমালোকে বহুত হেল্প কৰিছা, তাৰ কাৰণে ধন্যবাদ, থেংক ইউ। আমার একটা সমস্যা লাগে।